আমার ডেড বডিটো উলিয়াই দিয়ক এইটো আমি গুটাই ক্লিয়ারেন্স কৰি কিনে আমি কলো বলে আমাৰটো ডেড বডিটো উলিয়াই দিওক কেনে কৰো জটিকা বসুমতাৰ ঠাইত উলিয়াই দিলে এখেতক কি নাম বলে জটিকা বসুমতাৰ গুটাই লেখাতে আছে এইবলা শুনিলে নে উত্তৰ গুৱাহাটী স্থিত জিএনআরসি হস্পিটালৰ আজব কাণ্ড মহিলার মৃতদেহর ঠাইত উলাল পুরুষর মৃতদেহ মৃতদেহ দেখি মৃতকর পরিয়ালত হাহাকার উদালগুড়ি জেলার ভকতপাড়া কাছারিপাড়ার জ্যোতিকা বসুমতারী দীর্ঘদিন ধরে হৃদরোগত আক্রান্ত হয়ে আছিল মহিলাগৰাকীক শনিবারে ভর্তি করা হয়েছিল উত্তর গুৱাহাটীস্থ জিএনআরসি হাসপাতালত কিন্তু নিশা এগারো বজাত মৃত্যুক আকোয়ালি লয় মহিলাগৰাকীয়ে নিশা পলম হওয়ার বাবেই দেওবারে পুয়া উদালগুড়ির ঘরলৈ লৈ অনা হয় মহিলাগৰাকীর মৃতদেহ কিন্তু মৃতকর পরিয়ালত মৃতদেহ দেখি লাগিল হাহাকার কিয়নো মৃত জ্যোতিকার পরিবর্তে উলাল আশুতোষ সরকার নামৰ এজন লোকর মৃতদেহ শুনক কি কলে মৃত মহিলাগৰাকীর স্বামীয়ে এতিয়া পেকিং কৰি মই নিজে ক'লোঁ বোলে পেকিং কৰি থৈ দিয়ক কালি ৰাতিপুৱা আমি হেৰি কৰিম ঘৰলৈ লৈ যাম আৰু কিয়নো আমাৰ পে'মেণ্টো হোৱা নাছিল তেতিয়া বোলে আপোনালোকে এই কাগজ কাৰবাৰী বহুত বাকী আছে কিছুমান পইচা ৰিটাৰ্ণ পাবলৈ আছে ৰিফাণ্ড হ'ব যেনিবা ব্লাডৰ পইচা দিছিলোঁ সেই ব্লাডৰ পইচাটো আমি হেৰি কৰিব এই ইউজ কৰাই নাই এইটো ৰিফাণ্ড হ'ব বুলি কোৱাৰ কাৰণে আমি থাকিলোঁ আৰু ছাৰে তাৰমানে ডক্টৰ ছাৰে ক'লে বোলে এইটো আপুনি কালি ৰাতিপুৱা পাই যাব মই এতিয়া গোটেই কাম কৰি থৈ দিম আৰু ডেথ চাৰ্টিফিকেটো বনাই থৈ দিম সেইটোৰ কাৰণে আমি ৰাতিটো থাকিলোঁ থৈ দিছে ডেড বডিটো এইটো আমি গোটেই ক্লিয়াৰেন্স কৰি কিনে আমি ক'লোঁ বোলে আমাৰটো ডেড বডিটো ওলাই দিওঁ কেনেকৈ বোলে কি নাম বোলে জ্যোতিকা বসুমতাৰী গোটেই লেখাতে আছে এইবিলাক কিন্তু এওঁলোকে যোন যিকেইজন দুজন ল'ৰাই ওলাই দিছে আৰু যিজন চিকিউৰিটি আছিলে উঠোৱা দুজন ল'ৰা যোনটো নেকি তেওঁলোকে ভুল কৰিলে জ্যোতিকা বসুমতাৰীৰ জেগাত এই এখেতক উঠাই দিলে কি নাম এখেতৰ এখেতৰ আশুতোষ চৰকাৰ বোলে এখেতৰ ক'ত ঘৰ নাজানে মই সেইটো নাজানো মই বোলো তাৰমানে মোৰো অলপ টেনচন হয় তাৰমানে সি বোলে চোৱা নাই আৰু বোলে বছ ফটাফট আনিছোঁ গাঁৱত মানুহ ৰৈ আছে বুলি কোৱাৰ কাৰণে আমি সোনকালেকে উঠি এতিয়া এতিয়া হস্পিটেল কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিছেনে আপোনালোকে এতিয়া তাৰমানে সেই চিকিউৰিটিৰ লগতহে কথা পাতিছে এনেকৈ এওঁলোকৰ বিলত একেবাৰে মোবাইল নম্বৰ চম্বৰো নাই জি এন আৰ চিৰ এনে নাভূত নাচৰুত কাণ্ড দেখি উদালগুৰিত সৃষ্টি হয় তীব্ৰ প্ৰতিক্ৰিয়া উদালগুৰিৰ পৰা নিপু কাকতি অসম লাইভ 24